দৰ্শকসকল, এই মুহূৰ্তত মই আপোনালোকৰ ওচৰলৈ আজি কেইটামান গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ। এটা বিগ ব্ৰেকিং নিউজ, বাতিল কৰা হ'ব প্ৰায় 5 লাখ নকল আধাৰ কাৰ্ড। হয় দৰ্শকসকল, UIDAIৰ আধাৰ প্ৰস্তুত প্ৰক্ৰিয়াত প্ৰশ্ন উত্থাপন কৰিছে কেগে। এশ 8 পৃষ্ঠা জোৰা এক প্ৰতিবেদন জাৰি কৰিছে সংস্থাটোৱে। UIDAIৰ বিৰুদ্ধে ব্যক্তিৰ তথ্য সংৰক্ষণৰ কোনো পলিচি নথকাৰ অভিযোগ কেগৰ। আধাৰধাৰক প্ৰত্যেকজন ব্যক্তি ভাৰতীয়, সেয়াও সন্দেহজনক আখ্যা কেগৰ। আধাৰ কাৰ্ডত তথ্যৰ অমিল, তথ্য সংগ্ৰহ আৰু প্ৰমাণীকৰণত আহুৱা থকাৰ সন্দেহ প্ৰকাশ কৰিছে সংস্থাটোৱে। সেয়ে দেশত বাতিল কৰা হ'ব প্ৰায় 5 লাখ নকল আধাৰ কাৰ্ড। আজি আমাৰ পৰৱৰ্তী খবৰটি আমাৰ সকলোৰে বাবে এটা গুৰুত্বপূৰ্ণ খবৰ, এটা বিগ ব্ৰেকিং নিউজ। ৰাজ্যত প্ৰবল বৃষ্টিপাত, ধুমুহা বৰষুণ। হয় দৰ্শকসকল, ৰাজ্যৰ বিভিন্ন প্ৰান্তত প্ৰবল বৃষ্টিপাত, বতাহ, ধুমুহা। উজনিৰ পৰা নামনিলৈ বিভিন্ন অঞ্চলত বতৰাই ল'লে ৰুদ্ৰমূৰ্তি। প্ৰবল বৃষ্টিপাত ধুমুহাৰ ফলত ব্যাপক ক্ষতি জনসাধাৰণৰ। ৰাজ্যত 30-40 কিলোমিটাৰ পৰ্যন্ত প্ৰতি ঘণ্টাত ধুমুহাৰ আগজাননী বতৰ বিজ্ঞানৰ। আজি আমাৰ ইয়াৰ পৰৱৰ্তী খবৰটি আমাৰ সকলোৰে বাবে এটা গুৰুত্বপূৰ্ণ খবৰ, এটা বিগ ব্ৰেকিং নিউজ। শিক্ষক পদত আবেদন কৰিব নোৱাৰিব এইসকল টেট উত্তীৰ্ণই, গুৱাহাটী হাইকোৰ্টৰ গুৰুত্বপূৰ্ণ ৰায়দান। হয় দৰ্শকসকল, মাদ্ৰাছা টেট উত্তীৰ্ণ প্ৰায় 20,000 প্ৰাৰ্থীৰ আশাত পৰিল চেঁচাপানী। শিক্ষক পদৰ বাবে আবেদন কৰিব নোৱাৰিব মাদ্ৰাছা টেট উত্তীৰ্ণ প্ৰাৰ্থীয়ে। শুকুৰবাৰে চৰকাৰৰ সিদ্ধান্তকে বাহাল ৰাখি এই গুৰুত্বপূৰ্ণ ৰায় প্ৰদান কৰে গুৱাহাটী উচ্চ ন্যায়ালয়ে। ফলত হাজাৰ হাজাৰ মাদ্ৰাছা টেট উত্তীৰ্ণ প্ৰাৰ্থীৰ শিক্ষক পদৰ বাবে আবেদনৰ পথ সম্পূৰ্ণৰূপে ৰুদ্ধ হৈ পৰিল। আজি আমাৰ একেবাৰে শেষৰ খবৰটি আমাৰ সকলোৰে বাবে এটা গুৰুত্বপূৰ্ণ খবৰ, এটা বিগ ব্ৰেকিং নিউজ। কেতিয়া ঘোষণা হ'ব মেট্ৰিক আৰু হাই মাদ্ৰাছা পৰীক্ষাৰ ফলাফল? কি ক'লে পৰীক্ষা নিয়ন্ত্ৰকে? আহক সবিহে জানো। হয় দৰ্শকসকল, মে' মাহত ঘোষণা কৰা হ'ব মেট্ৰিক আৰু হাই মাদ্ৰাছাৰ ফলাফল। গহপুৰত এই ঘোষণা কৰিছে পৰীক্ষা নিয়ন্ত্ৰক নয়নজ্যোতি শৰ্মা। অনলাইন যোগেও লাভ কৰিব পাৰিব ফলাফল। উল্লেখ্য যে কোভিড পৰিস্থিতি উন্নত হোৱাৰ পিছত এইবাৰ ৰাজ্যত কোভিড প্ৰটকল মানি সুকলমে অনুষ্ঠিত হয় মেট্ৰিক আৰু হাই মাদ্ৰাছা পৰীক্ষা।